রহস্যজনক অবস্থা রাখিব খুঁজছে, সংবাদ মাধ্যমক জানিবলৈ দিয়া নাই, আমাৰ বিভিন্ন দল সংগঠনক জানিবলৈ দিয়া নাই। গতিকে আমি সন্দেহ কৰিছো যে কোনোবা ওপৰৰ মানুহে ইয়াত ফোন কৰিছে আৰু ফোন কৰি আৰক্ষীক হেঁচা প্ৰদান কৰিছে যাতে গোটেই ঘটনাটো ৰাজহুৱা হ'ব নালাগে। কিন্তু আমি দাবী জনাইছোঁ যে এই ঘটনাটো ৰাজহুৱা হ'ব লাগে। কেনেকৈ অৰুণাচল বা ধেমাজি জোনাইৰ পৰা নাগালেণ্ডৰ টিপি থকা গাড়ীত এনেকৈ খৰি লৈ আপোনাৰ কাঠ লৈ যোৱা হৈছে, এই কথাখিনি ৰাজহুৱা হ'ব লাগে। কাৰণ আমাৰ ধেমাজি জোনাইতটো এনেকৈ চিণ্ডিকেট চলি আছে বুলি আমি দীৰ্ঘদিনৰ পৰা, আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে দীৰ্ঘদিনৰ পৰা আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি দাবী কৰি আহিছোঁ আৰু ইয়াৰ তদন্ত বিচাৰিছোঁ, উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ। কিন্তু আমি দাবী কৰাৰ পিছতো আমাৰ বন বিভাগ, আৰক্ষী প্ৰশাসন নিলিপ্ত হৈ আছে, তেখেতলোকে নিৰ্বিকাৰ হৈ আছে। গতিকে এটা কথা স্পষ্ট যে চিণ্ডিকেট চলাটো সত্য, অবৈধ চোৰাং বেপাৰ চলাটো সত্য। গতিকে এই গাড়ীখন আপোনালোকে প্ৰমাণ হিচাপে আপোনালোকে আজি আপোনালোকৰ সন্মুখত ৰাজহুৱা হৈছে। আমি আৰক্ষীক ধন্যবাদ জনাইছোঁ তেখেতলোকে যে এই গাড়ীখন কয়ত্ব কৰিছে, আমি ধন্যবাদ জনাইছোঁ। কিন্তু এই গাড়ীখন কাৰোবাৰ হেঁচাত এৰি দিব নোৱাৰিব, সম্পূৰ্ণ আইনগত ব্যৱস্থা হ'ব লাগিব। আমি ছাত্ৰ মুক্তি সংগ্ৰামীয়ে আৰু যিবোৰ কাঠৰ চিণ্ডিকেট চলি আছে, শিল বালি চিণ্ডিকেট চলি আছে বা বিভিন্ন ইয়াত গৰু চিণ্ডিকেট চলি আছে, এইবোৰ উচ্চ পৰ্যায়ৰ তদন্ত আমি দাবী কৰিছোঁ। আৰু সম্পূৰ্ণৰূপে আমি সন্দেহ কৰিছোঁ অবৈধ, অবৈধ নোহোৱালে আৰক্ষীয়ে এই গাড়ীখন ইমান টাইম ৰখাই নথয়। যোৱাকালিৰ পৰা আৰক্ষীয়ে এই গাড়ীখন ইয়াত ৰখাই থৈছে। কিয় ৰখাই থৈছে? তদন্ত খাতিৰত গাড়ীখনৰ ওপৰত সন্দেহ আছে, গতিকে আৰক্ষীয়ে গাড়ীখন ৰখাই থৈছে। গতিকে এই গাড়ীখন সম্পূৰ্ণৰূপে অবৈধ বুলি আমি সন্দেহ কৰিছোঁ। আৰু তেখেতলোকে ইয়াৰ আমাৰ জোনাই অৰুণাচল বা এইটো আমাৰ ধেমাজিৰ পিনৰ পৰা তেখেতলোকে কাঠসমূহ লৈ যায়, নাগালেণ্ডৰ টিপি বনাই ইপিনৰ পৰা আকৌ লৈ যায়। কাৰণ নাগালেণ্ডৰ টিপি থকা এখন গাড়ী উত্তৰ অসমত কেনেকৈ ওলাল প্ৰশ্ন হয়। তাৰ পৰা ইয়ালৈকে কিমান ডিফাৰেঞ্চ আমি জানিব পাৰিছোঁ যে এই গাড়ীখনত যিজন চালক আছে তেখেতে ভুলতে এইপিনে আহিলোঁ বুলি কৈছে। আমি নাগালেণ্ড গোলাঘাট এইপিনৰ পৰা আমাৰ ধেমাজিলৈ কিমান দূৰত্ব আমি সকলোৱে জানো, প্ৰায় 400 কিলোমিটাৰ। গতিকে ইমান দূৰ কেনেকৈ ইয়াত আহিব, ভুলত আহিব নেকি? আকৌ তেখেতে এইপিনৰ পৰা কেনেকৈ গুচি গৈছে? নিশ্চয় এই কাঠ আমাৰ ধেমাজি জোনাই আপোনাৰ ইয়াৰ অৰুণাচল এইপিনৰ পৰা গৈছে আৰু চোৰাং কাঠ। গতিকে এই কাঠৰ সম্পূৰ্ণ তদন্ত হ'ব লাগিব। আৰু ইয়াত যিসমূহ চোৰাং ব্যৱসায় চলি আছে, চিণ্ডিকেট চলি আছে, এই চিণ্ডিকেটৰ লগত আমি ভাবোঁ চৰকাৰৰ ওপৰৰ মানুহ জড়িত আছে, মন্ত্ৰী MLA জড়িত আছে। গতিকে সম্পূৰ্ণৰূপে এই গোটেই চিণ্ডিকেটটো এটা তদন্ত হ'ব লাগে। GST হেৰিও আছে, কিন্তু ইয়াত কেনেকৈ পালে সেই বস্তুটো তাক সুধিলে, সি কৈছে যে মোৰ ৰাস্তা ভুল হ'ল। ড্ৰাইভাৰটো সোধাত ড্ৰাইভাৰটো কৈছে যে মই ৰাস্তা ভুল কৰি এফালে গুচি আহিবলগীয়া, ওল্টাটো হৈছে। এতিয়া তাৰ কাৰণে মই মোৰ চুপিৰ অফিচাৰৰ লগত কথা পাতিম। চুপিৰ অফিচাৰে যিটো ক'ব তেখেতে, মই তেখেতৰ লগত ডিছকাছ কৰাৰ পিছতহে মই বাকীখিনি ইয়ে কৰিম, ৰিচিপ্ট ল'ম। কিন্তু টিপিত উত্তৰ হেৰিয়ালৈ লিখা আছে মহাৰাষ্ট্ৰ আমি তদন্তত এতিয়ালৈকে পোৱা নাই। আমি যিমানখিনি আমাৰ, যিহেতু মোৰ ষ্টাফ একেবাৰে কম, আমি 3 মানুহ, দিনতো ডিউটি কৰিব লাগে, হাতী খেদিবলৈও যাব লাগে, গঁড় খেদিবলৈও যাব লাগে, সকলোখিনি কাম আমি 3 মানুহে কৰিব লাগে। গতিকে তাৰ মাজত কিছুমান কেতিয়াবা হৈ যাব পাৰে, আমি গম নাপাওঁ, খবৰ নাপাওঁ। যিখিনি খবৰ পাওঁ, যিখিনি ইয়ে কৰোঁ, সেইখিনি আমি পৰাপক্ষত কৰি আছোঁ, আমাৰ যিখিনি কেপাচিটিৰ ভিতৰত আছে সেইখিনি আমি কৰি আছোঁ। সেইখিনি মই চুপিয়াৰ যিহেতু টিটি আছে, মই চুপিয়াৰ অফিচাৰৰ লগত কথা পাতোঁ, তেখেতে ডিচিশ্যন মতে কাম হ'ব। কাৰণ মই এখন এজন ৰেঞ্জ অফিচাৰ বা এজন DFO দিয়া টিটিৰ ওপৰত মই ঘপককৈ, অন্য ষ্টেটৰ হ'লেও মই সেইটো মানে এটা ইনিচিয়েটিভ ঘপককৈ ল'ব পৰা মোৰ মানে পাৱাৰে নকয়, মোৰ ক্ষমতা নাই। গতিকে মই দেশক দিম, দেশকৈ যি ডিচিশ্যন দিয়ে সেইটো উচ্চ পৰ্যায়ৰ তদন্তৰ কাৰণে মই দেশৰ ওচৰত যাম। তেখেতে যিখিনি কৰিব মইতো কৰিব নোৱাৰোঁ, তেওঁ বেলেগ এখন ডিষ্ট্ৰিক্টৰ DFOক ফোন কৰিব পাৰিব, মই নোৱাৰোঁ। গতিকে তেখেতৰ, তেওঁ নাগালেণ্ডৰ DFOকো হয়তো ফোন কৰিব পাৰে, কিন্তু মোৰ সেইটো ইয়ে নাই। এইটো KG হিচাপত বিক্ৰী হয়, একচুৱেলি KG-ত এতিয়া কিমানকৈ বিক্ৰী কৰে আমাৰ গভৰ্ণমেণ্ট ৰেট মতে, আমাৰ একচুৱেলি KG হিচাপত আমাক সেইটো নহয়, আমাৰ পিচ হিচাপত হয় বা হেৰি, সেইটো আমাৰ গভৰ্ণমেণ্ট চিডিউল আছে, চিডিউল মতে আমাৰ এইটো B-class আছে, এইটো চিডিউলটো পাৰ CM 4000 কিবা এটা হয়, এইটো A-class,
ছহেজাৰ কেইটকা আছে পাৰ চি এম, মই এইটো পাহৰিছোঁ, চালে মোৰ হেৰিয়াত চি এম নহয় কেজি হিচাপত খয়ৰ আমাৰ যিটো কাঠা বনায় সেইটোৱে কিমান কেজি আছে ইয়াত 25,000 25,000